গুড মর্নিং এভরিওয়ান, আপোনালকে যদি সাউন্ডটো ভালকে শুনা নাই তার বাবে বহুত বহুত সরি, কারণ বরষুণ দি আছে। তথাপি ভিডিওটো বনাবলৈ চেষ্টা কৰিছো যেহেতু দিন গৈ আছে, আপোনালকে এপ্লাই করা নাই। যদিহে মোৰ চেনেলটোত নতুনকৈ আহিছে তেনেহলে এতিয়া সাবস্ক্রাইব কৰি দিয়ক, লগতে বেল আইকনটো বজাই দিয়ক, এনেকুৱা ধৰণৰ সুন্দৰ সুন্দৰ চাকৰি ইনফৰমেশ্যন পাই থকাৰ বাবে। আপোনালোকক মই অসমৰ সকলোকে আগতে এটা ভিডিঅ' বনাই দিছিলো যে CSFত নতুনকৈ পদ মুকলি হৈছে প্ৰায় 900ৰো অধিক, তাত আমাৰ অসমৰ ল'ৰা ছোৱালী এপ্লাই কৰিব পাৰিব। কেনেকৈ এপ্লাই কৰিব পাৰিব? অফলাইন যোগে, যিহেতু অফলাইন যোগে এপ্লাই ষ্টাৰ্ট হৈ গৈছে, আপোনালোকে আজিও গৈ এপ্লাই কৰিব পাৰে। এপ্লিকেশ্যন ফিজ লাগিব OBC আৰু জেনেৰেলৰ বাবে 100 ৰুপিজ, আৰু SC আৰু ST বাবে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে। এইখিনি হ'ল আপোনালোকৰ বাবে এপ্লিকেশ্যন ফিজ। বাকী যিটো ভিডিঅ' বনাইছোঁ আগতে, সেই ভিডিঅ'টোৰ লিংকটো ডেছক্ৰিপশ্যনত দি দিছোঁ, সকলোখিনি ডিটেইলছ আপোনালোকে চাব পাৰে। আৰু যদি এপ্লাই কৰিম বুলি ভাবিছে তেনেহ'লে আপোনালোকে অফলাইন যোগে এপ্লাই কৰিব, দোকানত গৈ ফৰ্মখন কিনি ল'ব, কিনি লৈ ফৰ্মখন ফিল আপ কৰিব, ফিল আপ কৰি আপোনালোকে পোষ্ট অফিচত গৈ এপ্লাই কৰি দিলে হৈ যাব, অৰ্থাৎ চেণ্ড কৰি দিলে হৈ যাব। আপোনালোকৰ এইখিনিয়ে প্ৰচেছ, বেলেগ একো কৰিব নালাগে। এই ভিডিঅ'টো সকলোকে শ্বেয়াৰ কৰি দিয়ক, যিহেতু এপ্লাই ষ্টাৰ্ট হৈ গৈছে অফলাইন যোগে। আপোনালোকে সকলোকে জনাই দিয়ক যে সকলোৱে এপ্লাই কৰিব পাৰিব, আমাৰ অসমৰ 18 বছৰতকৈ বেছি হ'লে হ'ল। আৰু বাকীখিনি ডিটেইলছ সেইটো ভিডিঅ'ত দিয়া আছে, ডেছক্ৰিপশ্যনত লিংকটো দিয়া আছে, আপোনালোকে চাই ল'ব পাৰে। আৰু কি ক'ম, যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, নতুনকৈ আহিছে তেনেহ'লে এতিয়াই ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আজিলৈ ইমানে, পুনৰ লগ পোৱাৰ আশাৰে মই জিতুমণি, জয় আই অসম।